নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম বহাগ বিহুৰ দিনটিতেই খুলিব এই ৰাশিৰ ভাগ্য, মিলিব বহুতো ডাঙৰ সুখবৰ। সেয়েহে বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এইবাৰ 14 এপ্ৰিল অৰ্থাৎ বহাগ বিহুৰ দিনটিতেই গ্ৰহৰ ৰজা সূৰ্যদেৱে নিজৰ ৰাশি পৰিৱৰ্তন কৰাৰ দিশে। হয় বন্ধুসকল, 14 এপ্ৰিলত সূৰ্য মীন ৰাশিৰ পৰা মেষ ৰাশিত প্ৰৱেশ কৰিব আৰু এমাহ ধৰি একে ৰাশিতেই স্থিত থাকিব। আৰু সূৰ্যদেৱৰ এই ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱ কেইটামান ৰাশিৰ বাবে ৰ'ব অতিকৈ লাভকাৰী হিচাপে, যাৰ দ্বাৰা এই সময়ছোৱাত এই ৰাশিৰ ভাগ্য সলনি হোৱাৰ দিশে। এই ৰাশিৰ বাবে আহিব লগা সময় বহুতো শুভ আৰু উত্তম হিচাপে ৰ'ব। সেয়েহে বন্ধু বান্ধৱীসকল, জানো আহক সেই ভাগ্যশালী ৰাশিকেইটাৰ সম্বন্ধে। বন্ধুসকল, এই ৰাশিকেইটাৰ এই সময়ছোৱাত কৰ্মৰ ক্ষেত্ৰত অধিক উন্নতি বাঢ়িব, লগতে উন্নতিৰ নতুন নতুন দিশ খুলিব। এই সময়ছোৱাত এওঁলোকে চাকৰিও ব্যৱসায়ত শুভ পৰিণাম লাভ কৰিব, এওঁলোকৰ মান যশ বৃদ্ধি পাব, লগতে অকস্মাত কোনোফালৰ পৰা ধন লাভ ঘটিব পাৰে, লগতে চাকৰিত প্ৰমোশ্যনৰো যোগ ৰৈছে। এই সময়ত সোমাই থকা ধন এওঁলোকে ঘূৰাই পাব, লগতে কোনোফালৰ পৰা হয়তো ডাঙৰ সুখবৰ লাভ কৰিব পাৰে। এই সময়ত পৰিশ্ৰমৰ ফল আপুনি অৱশ্যেই লাভ কৰিব। বন্ধু বান্ধৱী আৰু সম্বন্ধীয় লোকৰ সৈতে এই সময় আপোনাৰ খুব সুন্দৰভাৱে পাৰ হ'ব। বন্ধুও সম্বন্ধীয় লোকৰ সৈতে এই সময়ছোৱাত সম্বন্ধ মজবুত থাকিব, প্ৰেমত সফলতা মিলিব, লাভ লাইফত থাকিব মধুৰতা। এই সময়ছোৱাত আপুনি শিক্ষা আৰু কেৰিয়াৰত শুভ পৰিণাম লাভ কৰিব। এই সময়ছোৱাত আপুনি কোনো মহত্বপূৰ্ণ নিৰ্ণয় লোৱাত সফল থাকিব, ৰাজনৈতিক দিশত মিলিব সফলতা, চাকৰিৰ ক্ষেত্ৰত কৰা প্ৰয়াস সফল থাকিব। এই সময়ত ভাগ্যৰ আপুনি পূৰ্ণ সহযোগ পাব, যাৰ দ্বাৰা আপুনি কঠিনতকৈও কঠিন পৰিস্থিতিক অতিক্ৰম কৰি আগবাঢ়ি যাব পাৰিব। শিক্ষাৰ্থীৰ বাবে এই সময় থাকিব অনুকূল, বেৰোজগাৰসকলৰ এই সময়ত ৰোজগাৰ মিলাৰ যোগ ৰৈছে। মুঠতে সূৰ্যদেৱৰ এই ৰাশি পৰিৱৰ্তন এই ৰাশিকেইটাৰ বাবে অতিকৈ শুভ হিচাপে ৰ'ব। গতিকে জানো আহক সেই ৰাশিকেইটানো কি কি। সেই ৰাশিকেইটা হৈছে বিষ ৰাশি, কৰ্কট ৰাশি, মিথুন ৰাশি, কন্যা মকৰ বৃশ্চিক আৰু তুলা ৰাশি। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধমণি লিখিব, ওম সূৰ্যায় নমঃ।